অসমত কেজৰিৱালৰ ঢৌ বিজেপি কংগ্ৰেছৰ প্ৰতি মুহভংগ মৰাণৰ জনতাৰ বহু অঞ্চলত কেজৰিৱালৰ নামেই শুনা নাই ৰাইজে চৌব্বিশ ঘণ্টাৰ পূৰ্বে এয়া মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য কেজৰিৱালক বহুত নেচন কা বহুত সাৰা ষ্টেট মে জানতে ভি নহি হে তাৰ পাছৰ দৃশ্য এয়া উজনিত ক্রমান উত্থান হয়েছে আম আদমি পার্টির ভেটি মরাণ সমষ্টির বিভিন্ন প্রান্তর সহস্রাধিক লোকে যোগদান করিলে কেজরিওয়ালের আম আদমি পার্টি মরাণর তিলৈনগর গ্রাম্য বাজার প্রেক্ষাগৃহত অনুষ্ঠিত হয়েছিল আম আদমি পার্টির যোগদান কার্যসূচী বিজেপি কংগ্রেস রাইজর দল আর জাতীয় পরিষদর বহু নেতায় করেছে আম আদমি পার্টির যোগদান আম আদমি পার্টির যুটিয়া সমন্বয়ক মনোজ ধানুয়ার উদ্যোগত বৃহৎ যোগদান কার্যসূচী পঞ্চায়েত নির্বাচনের আগমুহূর্তত দলটির এনে যোগদান কার্যসূচী অন্য রাজনৈতিক দলসমূহক এতিয়া শঙ্কিত করে তোলা পরিলক্ষিত হয়েছে আম আদমি পার্টির উত্থানত এতিয়া উজনিত পথ পরিবর্তন হয়েছে রাজনৈতিক প্রেক্ষাপথর আজি সংখ্যা ইয়াতে আজি ব্যক্তি উপস্থিত হয়ে গোটেই মরাণ সমষ্টির অন্তর্গত ষোলটা গাঁও পঞ্চায়েতের পর ইয়াত আজি যোগদান করেছে আমি আজি যথেষ্ট উৎসাহিত কারণ ইমান বৃহৎ সংখ্যক যোগদান এটা হব বলে আমি এটা অনুমান করে আসিল কিন্তু বাস্তবত আজি দেখিলে পাই সুখী অনুভব করেছি কংগ্রেস দলের পরাও যোগদান করেছে রাইজর দলের পরাও যোগদান করেছে এ জে পি জাতীয় পরিষদের পরাও যোগদান করেছে বিজেপির পর যোগদান করেছে আর কিছু সমাজকর্মী আছে যিকোন দলের যোগ নাছিলে জড়িত কিন্তু ইয়াত যোগদান করেছে আমি লগত পাই যথেষ্ট সুখী অনুভব করে আছো দেখিয়ে আসাম মে লোক বর্তমান যে রাজনীতি চল রই হুসে বহুত পরিশান হ্যাঁ असम के लोगों की जो आशा आकांक्षा है वो आज की सरकार और इससे पहले भी जो सरकारें रही हैं यहाँ वो पूरा नहीं कर पाई है इसलिए असम में लोगों को लगता है कि विपक्ष तो है ही नहीं आज विपक्ष के नाम पे कोई नहीं है बीजेपी एक तरीके से स्वेच्छाचारी शासन कर रही है असम में और जिसको लेकर असम के लोग बहुत परेशान हैं और वो चाहते हैं कि असम में भी बदलाव होना चाहिए असम में भी विकास होना चाहिए রাইজৰ দলৰ কেন্দ্ৰীয় উপসভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিলোঁ একেবাৰে আৰম্ভণিৰ পৰা কিন্তু আজি মই আম আদমিৰ প্ৰতি আকৰ্ষিত হৈ আম আদমিত আজি মই জইন কৰিছোঁ গতিকে বহুতকেইটা দিশত চাইছোঁ বৰ্তমান যদি ভাৰতবৰ্ষৰ প্ৰেক্ষাপটতে হওক বা অসমৰ ৰাজনৈতিক যিটো প্ৰেক্ষাপট এই প্ৰেক্ষাপটত আমাৰ যিখন চৈৰাচাৰী শাসন কৰি আছে এই বিজেপি চৰকাৰখনে গতিকে এই চৈৰাচাৰী শাসন কৰা য'ত গণতন্ত্ৰৰ ভেটিটো গণতন্ত্ৰৰ মূল্যবোধে নাইকিয়া কৰি পেলাইছে গতিকে এনেকুৱা এখন চৰকাৰক প্ৰতিৰোধ কৰিবলৈ হ'লে প্ৰকৃতাৰ্থত আমি আঞ্চলিকতাবাদী শক্তিটো একত্ৰিত হ'ব নোৱাৰিলে সেইটো আমাৰ ব্যৰ্থতা কিন্তু আজি দেখিছোঁ যে এই বিজেপি চৰকাৰক প্ৰতিৰোধ কৰিবৰ কাৰণে এটাই শক্তি আহি আছে সেইটো হৈছে আম আদমি পাৰ্টি মৰাণৰ পৰা বাবুল বৰাৰ ৰিপৰ্ট টাইমেট